মানে মোৰ যিটো অসুখ সেইটো মানে সেই কা আন্দোলনৰ সময়ত জেলত থাকোঁতে আৰম্ভ হৈছিলে। মানে খুব ষ্ট্ৰেছত থকাৰ কাৰণে আৰু এনআইএৰ সাংঘাতিক ধৰণৰ এটা প্ৰেছাৰত ৰখাৰ কাৰণে বহুত ধৰণৰ ঘটনা ঘটাৰ কাৰণে তেতিয়া মানে এটা খুব ষ্ট্ৰেছ হৈছিলে। সেইকাৰণে এই যিটো ৰোগ সেই ৰোগটো মোৰ গুৱাহাটী জেলৰ ভিতৰতে আৰম্ভ হৈছিলে। তেতিয়াই মই গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত ভৰ্তি হৈছিলোঁ। তাৰপিছত ডিব্ৰুগড় জেললৈ মোক স্থানান্তৰিত কৰিছিলে আৰু ডিব্ৰুগড় জেলতো সেই একেটা বেমাৰে হৈছিলে। তো ডিব্ৰুগড় জেলত গৈ সেই বেমাৰটো হোৱাৰ পাছত মই তাতেই ডাক্তৰ হেম কলিতাৰ তেখেতৰ পৰামৰ্শ লৈছিলোঁ গুৱাহাটী ডিব্ৰুগড় মেডিকেল কলেজত। ভাল হৈ আছিলে। তাৰপিছত এবাৰ শিৱসাগৰ সমষ্টিলৈ যাওঁতে ঘূৰি আহোঁতে মাজতে এবাৰ আকৌ হৈছিলে, তিনি নম্বৰবাৰ সেইবাৰ হৈছিলে, চাৰি নম্বৰবাৰ এইবাৰ দিল্লীত হৈছিলে। মানে এইটো বেচিকেলি হাৰ্টৰ এটা অসুখ আৰু সেইটো ষ্ট্ৰেছৰ কাৰণে হৈছে। যিটো দেশত যিহেতু এতিয়া ফেচিবাদ চলি আছে তাৰ ব্যাপক প্ৰভাৱ আমাৰ নিচিনা আন্দোলনকাৰীবিলাকৰ ওপৰত পৰিছে আৰু সেই তাৰ এফেক্ট হিচাপে আচলতে এইবিলাক ঘটনা ঘটি আছে। আজি মই বেংগালুৰুলৈ মোক মানে হেৰি দিছে, ৰেফাৰ কৰি দিছে চিকিৎসা চলোৱা। আচলতে গুৱাহাটীত কৰিম বুলি আহিছিলোঁ, দিল্লীত হৈছিলে অসুখটো, কিন্তু গুৱাহাটী মেডিকেল কলেজত ছিষ্টেমটো নাই। মানে এতিয়ালৈকে সেই ধৰণৰ ডেভেলপমেণ্ট আমাৰ স্বাস্থ্যখণ্ডত হোৱাই নাই। মানে যদিও চৰকাৰে স্বাস্থ্যখণ্ডৰ যথেষ্ট উন্নয়ন হোৱা বুলি কয় কিন্তু সেই ধৰণৰ ডেভেলপমেণ্ট নাই, আৰু যিটো কাৰণত বেমাৰটো ডাঙৰ নহয়। কিন্তু সেই চিকিৎসাটো কৰিবৰ কাৰণে তাৰ যিটো ইণ্টাৰভেনশ্যন লাগে সেই ইণ্টাৰভেনশ্যনটো কৰিব পৰাকৈ ইকুইপমেণ্ট ইয়াত নাই। সেইকাৰণে বেংগালুৰুলৈ যাবলগীয়া হ'ল আৰু আজি যাম, কাইলৈৰ পৰা চাগে ট্ৰিটমেণ্ট আৰম্ভ হ'ব, সোনকালে ঘূৰি আহিম আকৌ। হয় মানে অসম বিধানসভাৰ সন্মানীয় অধ্যক্ষ ডাঙৰীয়াই যথেষ্ট পৰিমাণে সহায় কৰিছে। আচলতে মই প্ৰথমতেই ধন্যবাদ জ্ঞাপন কৰিব লাগিব সৰভোগ বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক চি পি আই এমৰ মনোৰঞ্জন তালুকদাৰ দাদা। মনোদাই মানে আচলতে মোক খবৰ লৈ যেতিয়া গম পালে যে মোৰ অকণমান পইচাৰ অসুবিধা হৈ আছে, তেখেতে নিজে ইনিচিয়েটিভ লৈ আমাৰ স্পীকাৰক অনুৰোধ কৰিলে আৰু আমাৰ অধ্যক্ষ ডাঙৰীয়াই মাত্ৰ এটা দিনৰ ভিতৰত পৰহি খবৰটো তেখেতক দিয়া হৈছে। কালিৰ ভিতৰত, কালি সন্ধিয়া 8টা বজাৰ ভিতৰত অধ্যক্ষ মহোদয় আৰু আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী হেমেন দাস ডাঙৰীয়া তেওঁলোকে মোক এদিনৰ ভিতৰতে এডভান্সখিনি, যিখিনি যাব পৰাকৈ যিখিনি পইচা লাগে সেইখিনি ব্যৱস্থা কৰি দিছে। গতিকে মই এই ক্ষেত্ৰত অসম বিধানসভাৰ অধ্যক্ষ ডাঙৰীয়াৰ ওচৰত কৃতজ্ঞ, এই ক্ষেত্ৰত প্ৰিন্সিপাল ছেক্ৰেটাৰীৰ ওচৰতো কৃতজ্ঞ, তাৰ লগত জড়িত যিসকল বিষয়া আছে তেখেতসকলৰ লগত, আৰু বিশেষভাৱে মই সৰভোগ বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক মই মনোদা বুলি কওঁ, মনোৰঞ্জন তালুকদাৰ, মই তেখেতৰ ওচৰত কৃতজ্ঞ। এতিয়া সকলোৰে সহযোগিতাত এতিয়া যাবলৈ ওলাইছোঁ।